फ्रेंड्स आज मोर आठ दिन हल शॉर्ट वीडियो एटा लय आइछु गया आठ दिन केने को हल आपन लोग देखुआइछु सो अकमान बोर्डिंग टू साइज टू अकन डांगो कर दिलु राउंड टू बोर्डिंग टू भांगी दिया नायो जेनेबा राउंड टू अकमान डांगो कर दिसु गैस बोर्ड खुली दिलु गैस बोर्ड ना लागे এখন রাতে গ্যাস তো যাবলে উপর খুলে থাকি সিলিন্ডার এটা সদায় লগালে সাত দিন মান যায়গে আর ভ্যাকসিন গল এবার ছদিন মানে আনকালে সাত দিন হয়গে এবার ছদিন দিছে নেক্সট ভ্যাকসিন আছে বারো দিন আপোনালোকক আৰু এটা বস্তু দেখুৱাবলৈ আছে এইটোতো দেখিছে বাৰু মোৰ দেউৰক পোৱালিটোৱে আৰু এটা গাহৰি পোৱালি লৈ আহিলোঁ ইয়ক্সিয়াৰ এইটো হৈছে এইটো আগৰ যিটো এফ1 পোৱালিটো আছিলে সেইটোতো বিকিলোৱে 18,500 এইটো আকৌ নতুনকৈ আনিছোঁ আপোনাৰ 5,100 টকাত এতিয়া অনাৰ দিনাখন জোখিছিল মানে যোৱাকালি পৰহি আনিলোঁ যোৱা পৰহি অনাৰ দিনাখন জোখতেই 21 কেজি আছিলে এইটা এই ব্রয়লার খাবলে দি থৈছোঁ পুৰি